হ্যালো গাইজ, আশা করো সকল ভালে আছে। আর হোলি উপলক্ষে আপনার খুব ধুনিয়া এখন গাড়ি লই আহিলো, যখন গাড়ির নাম হয়েছে হুন্ডাই ক্রেটা। আর বহুতে মোক কমেন্ট করে আসে যে দাদা মোক এখন হুন্ডাই ক্রেটা দেখাব, তো সেইকাৰণে মই আপোনালোকলৈ হুন্ডাই ক্রেটাখন লৈ আহিলোঁ। আৰু আপোনালোকে যদি ভাবিছে যে হুন্ডাই ক্রেটা লম বুলি, তেতিয়াহলে এই হুন্ডাই ক্রেটাখন ল'ব পাৰে। আৰু এই হুন্ডাই ক্রেটাখন মডেলটো হৈছে 2018 চনৰ, প্ৰাইচটো ৰাখিছে 6,99,000। আৰু এই গাড়ীখন ক'ত পাব, কেনেকৈ পাব, তো আপোনালোকক এড্ৰেছটো মই কৈ দিছোঁ, গুৱাহাটী জালুকবাৰীত পাব। আৰু স্ক্ৰীণত আহি থকা নম্বৰত আপোনালোকে কণ্টেক্ট কৰিলে সম্পূৰ্ণ তথ্য আপোনালোকক সেই মানুহজনে দি দিব, যিজন মানুহে মোক আপোনালোকলৈ ভিডিঅ'টো দিব কাৰণে ক'লে। আৰু গাড়ীখন ক'তো স্ক্ৰেচ নাই, ক'তো ডেণ্ট নাই, ফাৰ্ষ্ট পাৰ্টি গাড়ী, আপোনালোকে কিনিলে ছেকেণ্ড পাৰ্টি হ'ব। ৰ'ব, গাড়ীখনৰ ভাৰ্চনটো হৈছে পেট্ৰলৰ। যদি আপোনালোকে পেট্ৰলৰ যদি ক্রেটা এখন বিচাৰি আছে, তো আপোনালোকৰ কাৰণে খুব ধুনীয়া ভিডিঅ' লৈ আহিলোঁ ক্রেটা। যদি আপোনালোকে ল'ম বুলি ভাবিছে, স্ক্রিনত আহি থকা নম্বৰত আপোনালোকে কণ্টেক্ট কৰক। আৰু গাড়ীখন আপোনালোকে যেতিয়া ল'ব, তো আপোনালোকৰ সম্পূৰ্ণ ডকুমেণ্ট তেওঁলোকে আপোনালোকৰ নামত ট্ৰেন্সফাৰ কৰি দিব, তো আপোনালোকে ট্ৰেন্সফাৰ কৰিব নালাগে। আৰু আপোনালোকে এই গাড়ীখন যদি ৰিফাইনেন্স কৰি ল'ম বুলি ভাবিছে, তেতিয়াহ'লে আপোনালোকে ৰিফাইনেন্স কৰি ল'ব পাৰিব, কোনো অসুবিধা নাই। আৰু স্ক্রিনত আহি থকা নম্বৰত আপোনালোকে কণ্টেক্ট কৰক, কণ্টেক্ট কৰি আপোনালোকৰ ঘৰলৈ এই হুন্ডাই ক্রেটাখন লৈ যাব পাৰিব। যদি ইম্পৰ্টেণ্ট বুলি ভিডিঅ'টো ভাবিলে, তো লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব।